नमस्कार जानाइछो दे मय मुखन हरभुगत आहिसिलु शंकरदार घर नेके के लखवा नासिल के सकलके नमस्कार आरो पाले थाका सकलको दे आजिर आमार ए स्मरणीय दिनटुत आमार माज उपस्थित थका हरभोग समष्टिर प्राक्तन विधायक पाटासार कुसि समष्टिर विधायक भारतीय जनता पार्टी राज्य सभापति तथा अहम सरकारर पंचायत रूरल मेन खाद्य असामरिक जोगान पब्लिक हेल्थ इंजिनियरिंग आदि विभागर माननीय मंत्री रंजित आमार माज उपस्थित भारतीय पार्टीर भारप्राप्त सभापति भुवन दास डांगरिया फुलेन दास डांगरिया आमार माज उपस्थित बीटीआरर ईएम गौतम दास डांगरिया बरपेटा समष्टिर प्राक्तन विधायक अहम गण परिषद दलर गुणीन दास डांगरिया आमार माज बरपेटा नगर मंडलर सभापति आजिर सभा उपस्थित थका राजेश सरकार डांगरिया के आदि करि सभास्थलीत उपस्थित विशिष्ट ব্যক্তিসকল আইনসকল আৰু মোৰ অতিকে শ্ৰদ্ধাৰ যুৱক যুৱতী বন্ধু বান্ধৱী সকল আজি দিনটো আমাৰ বাবে অত্যন্ত স্মৰণীয় পবিত্ৰ দিন এই দিনটোতে ভাৰতবৰ্ষৰ এগৰাকী প্ৰাতস্মৰণীয় ব্যক্তি তথা ভাৰতবৰ্ষৰ ঐক্য সংহতি আৰু অখণ্ডতাৰ বাবে বলিদান জনসংঘৰ প্ৰতিষ্ঠাপক সভাপতি ডক্টৰ শ্যামাপ্ৰসাদ মুখাৰ্জীৰ জন্মদিন উপজা দিন ডক্টৰ শ্যামাপ্ৰসাদ মুখাৰ্জীৰ 1901 চনৰ 6 জুলাই তাৰিখে তেখেতৰ জন্ম হৈছিল 23 জুন 1953 চনত তেখেতে ভাৰত ঐক্য সংহতিৰ কাৰণে নিজন বলিদান দিছিল তাৰমানে আমি দেখা পাওঁ যে মাত্ৰ 52টা বছৰৰ জীৱন কালত তেখেতে এডাল ডাঙৰ গছৰ ৰোপণ কৰিছিল আজি সেই গছডাল ডাঙৰ হৈ বৃক্ষত পৰিণত হৈ আজি সমগ্ৰ পৃথিৱীকে নতুন আদৰ্শ দিয়াত সফল হৈছে 52 বছৰ তেখেত জীয়াই আছিল তেখেতৰ পিতৃ সন্তোষ মুখাৰ্জী কলিকতা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ আছিল কলিকতা উচ্চ ন্যায়ালয়ৰ তেখেত উপাচাৰ্য আছিল আমি সকলোৱে জানো যে শ্যামাপ্ৰসাদ মুখাৰ্জী তেখেত প্ৰথম অধিবক্তা হিচাপে নিজৰ কৰ্মজীৱন আৰম্ভ কৰিছিলে পিছত তেখেতে ইংলেণ্ড 1926 চনত লিংকন চিহ্ন অধ্যয়ন কৰি তেখেতে ভাৰতলৈ উভতি আহি তেওঁ যেতিয়া কলিকতা বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হৈছিলে তাত দুটা কথা মনত ৰাখিবলগীয়া যে পিতৃ পদাংক অনুসৰণ কৰি অৰ্থাৎ তেওঁ দেউতাকো কলিকতা বিশ্ববিদ্যালয়ৰ উপাচাৰ্য আছিলে মনে হ'ব পাৰে হ'ব পাৰে কিন্তু চেঞ্চেলৰ ল'ৰা ভাইচ চেঞ্চেলৰ এইটো এটা বহুত ডাঙৰ সফলতা আছিলে শৈক্ষিক সফলতা আছিল শ্যামাপ্ৰসাদ মুখাৰ্জী ডাঙৰীয়াই 1934 চনত কলিকতা বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হৈছিল এট দ্য এজ অফ 33
আমার তো আজিকালি 33 বছর নগর কলেজের লেকচারার হব নোৱাৰি। কিন্তু আজি আপোনালোকে চিন্তা কৰক যে 33 বছৰত এজন মানুহ ভাইস চ্যান্সেলর হৈছিল, তাকো কোনখন ইউনিভার্সিটিৰ ভাইস চ্যান্সেলর হৈছিল? কলিকতা ইউনিভার্সিটি অকল পশ্চিমবঙ্গে নাছিলে, গোটেই উত্তর পূব এই গোটেই অঞ্চলটোত মাত্র এখনেই বিশ্ববিদ্যালয় আছিলে, সেইখনে আছিলে কলিকতা বিশ্ববিদ্যালয়। মাত্র 33 বছর বয়সত তেখেত ভাইস চ্যান্সেলর হৈছিল। তেখেতৰ ৰাজনৈতিক জীৱন 1929 চনত ভাৰতীয় জাতীয় কংগ্ৰেছ সদস্য হিচাপে বেংগল এসেম্বলিত তেওঁ এমএলএ হৈছিলে। 41ৰ পৰা 42 চন এক বছৰ তেওঁ বেংগলৰ পশ্চিমবংগৰ তেওঁ বিত্তমন্ত্ৰী আছিলে। 1946 চনত তেওঁ কলিকতা বিশ্ববিদ্যালয়ৰ পৰা নিৰ্বাচিত হৈ কনষ্টিটিউয়েণ্ট এসেম্বলিৰ ভাৰতৰ সংবিধান সভাৰ তেখেত এগৰাকী সদস্য হৈছিল। 1951 চনত তেওঁ জনসংঘ প্ৰতিষ্ঠা কৰিছিল। তাৰ আগতে 47ৰ পৰা 48 চনত তেওঁ ভাৰতৰ প্ৰথম উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী হৈছিল। 52 চনত তেওঁ জনসংঘৰ পৰা মেম্বাৰ পাৰ্লিয়ামেণ্ট হৈছিল, মাত্ৰ 3 এমপি জিকিছিল, তাত শ্যামা প্ৰসাদ মুখাৰ্জী এজন আছিল। এই 1 চনৰ পৰা 53 চনলৈ এই সময়ছোৱাত এজন মানুহ ভাইস চ্যান্সেলৰ হ'ল। বিশ্বৰ আটাইতকৈ ডাঙৰ ৰাজনৈতিক দলটো প্ৰতিষ্ঠা কৰিলে, তেওঁ সংবিধান ৰচনা কৰাত কণ্ট্ৰিবিউচন দিলে, আৰু একেজন মানুহে ভাৰতৰ আদৰ্শ, ভাৰতৰ ঐক্য সংহতিৰ বাবে এটা বিশাল আন্দোলন তেওঁ গঢ়ি তুলি তাত তেওঁ প্ৰাণ আহুতি দিলে মাত্ৰ 50 বছৰৰ কৰ্মময় জীৱনত। তাকো যদি আমি শৈশৱ বাদ দিওঁ 12 বছৰ, তেতিয়া মাত্ৰ 40 বছৰত তেওঁ এক প্ৰকাৰ অসাধ্য সাধন কৰিছিল। আজি ভাৰতীয় জনতা পাৰ্টীৰ বৰপেটা জিলা বৰপেটা ৰোড নগৰ মণ্ডলৰ উদ্যোগত শ্যামা প্ৰসাদ মুখাৰ্জীৰ এটা প্ৰতিমূৰ্তি আমি ইয়াতে নিৰ্মাণ কৰিছোঁ। এই প্ৰতিমূৰ্তিটো উদ্বোধন কৰাৰ মোৰ সৌভাগ্য হৈছে। মই ৰঞ্জিত দাস ডাঙৰীয়া, আমাৰ বৰপেটা জিলাৰ সভাপতি ফুলেন দাস ডাঙৰীয়া আৰু ৰাজেশ সরকারকে আদি কৰি আটাইকে মই ধন্যবাদ জনাইছোঁ যে এনে এক পবিত্ৰ আৰু মংগলময় কামত মই নিজকে জড়িত কৰাৰ আজি সৌভাগ্য লাভ কৰিছোঁ। এই প্ৰতিমূৰ্তি উদ্বোধন কৰোঁতে মই লক্ষ্মীনাথ বেজবৰুৱা ভৱনতো খন্তেক সময় থিয় হৈ সেই ভৱনটো নিৰ্মাণৰ বিষয়েও আলোচনা কৰি আহিছোঁ। আৰু লক্ষ্মীনাথ বেজবৰুৱা ভৱনটো নিৰ্মাণৰ সম্পূৰ্ণ কৰাৰ বাবে চৰকাৰৰ পৰা 1 কোটি টকা আমি আগবঢ়াম, তাকো মই আজি ঘোষণা কৰিছোঁ। কিন্তু শ্যামা প্ৰসাদ মুখাৰ্জীৰ প্ৰতিমূৰ্তি আৰু লক্ষ্মীনাথ বেজবৰুৱাৰ মাজত সম্বন্ধ কি অসমৰ বহুত মানুহে নাজানে। কিন্তু যি ধৰণে সাহিত্যৰতি লক্ষ্মীনাথ বেজবৰুৱাই নিজৰ জীৱন, সমগ্ৰ জীৱন অসমীয়া ভাষাৰ কাৰণে উৎসৰ্গা কৰিছিল, সেই অসমীয়া ভাষাটোৰে আটাইতকৈ যদি কোনোবা এজন শুভাকাংক্ষী অসমৰ বাহিৰত আছিল, সেইজনে আছিল শ্যামা প্ৰসাদ মুখাৰ্জী। শ্যামা প্ৰসাদ মুখাৰ্জী তেওঁ যেতিয়া কলিকতা বিশ্ববিদ্যালয়ত ভাইস চ্যান্সেলর আছিল, তেওঁ প্ৰথম কলিকতা ইউনিভার্সিটিত অসমীয়া ভাষা প্ৰৱৰ্তন কৰিছিল যে আসামিজ উইল বি এ ল্যাঙ্গুয়েজ, আসামিজ উইল বি এ সাবজেক্ট ইন ক্যালকাটা ইউনিভার্সিটি।
श्यामा प्रसाद मुखार्जी हातेरे डॉक्टर बीरेन्सी कुमार बरुआक प्रथम गराकी अहोमिया अध्यापक हिसाबे कलिकता विश्वविद्यालय श्यामा प्रसाद मुखार्जी नियुक्ति दिसिल। श्यामा प्रसाद मुखार्जी अहोमते बहुत घूरीसिले मरियनी विभिन्न स्थानत घूरीसिले आरो तेखेते कइसिले जे अहोमत अहोमिया राज्यिक भाषा हुआ उचित आरो श्यामा प्रसाद मुखार्जी कइसिले जे अहोमर सकलो शिक्षा प्रतिष्ठानत अहोमिया बाध्यतामूलक करিব লাগে। আজি যে আমাৰ আছুয়ে বা আন সংগঠনে আমি কও যে অসমীয়া বাধ্যতামূলক পঢ়াব লাগে, এই কথাটো কোনে কৈছিলে? অসমত প্ৰথম কৈছিলে শ্যামা প্ৰসাদ মুখাৰ্জী ডাঙৰিয়াই যে অসমত অসমীয়া ভাষা শিক্ষানুষ্ঠানত বাধ্যতামূলকভাৱে পঢ়াব লাগে। যিসকলে মাজে মাজে অসমীয়া বঙালী এইবিলাক কথা কয় তেওঁলোকৰ কাৰণেও এই কথাটো খুব ডাঙৰ কথা যে এজন বঙালী ভদ্ৰ কলিকতা বিশ্ববিদ্যালয়ত অসমীয়া ভাষা প্ৰৱৰ্তন কৰিছিল, এজন বঙালী ভদ্ৰ লোকে বীৰেন্দ্ৰ কুমাৰ বৰুৱাক প্ৰথম গৰাকী অধ্যাপক হিচাপে নিযুক্তি কৰিছিল, এজন বঙালী ভদ্ৰ লোকে অসমৰ সুকে কোনে আহি অসমীয়া বঙালী সকলোকে কৈছিল তোমালোকে অসমীয়া পঢ়িবা আৰু কলেজ বাধ্যতামূলকভাৱে পঢ়াব লাগে। প্ৰসাদ মুখাৰ্জী লগত অসমৰ সম্পৰ্ক ইয়াতে শেষ হৈ নাযায়। কেইদিনমান আগতে মোক কটন কলেজৰ এগৰাকী অধ্যাপিকা মোক পঢ়াইছিলে, ডক্টৰ পদ্মা শৰ্মা বাইদেউক এটা হোৱাটছআপ পঠাইছিলে যে শ্যামা প্ৰসাদ মুখাৰ্জীয়ে কি ধৰণে সুন্দৰভাৱেৰে অসমৰ মানুহৰ লগত চিঠিৰ আদান প্ৰদান কৰিছিল। তেওঁলোকৰ ককায়েকলৈকে অহা চিঠি এখনৰ কপি এটা মোক পঠাই দিছিল। কিন্তু তাতকৈ ডাঙৰ কথা, গ্ৰুপিঙৰ সময়ত যেতিয়া গোপীনাথ বৰদলৈ আন্দোলন কৰিছিলে তেতিয়া পুষ্পলতা দাস বাইদেৱে কিতাপত লিখিছে যে যদি শৰৎচন্দ্ৰ বসু সুভাষ বসুৰ ককায়েক নেতাজী সুভাষ চন্দ্ৰ বসুৰ ককায়েক আৰু শ্যামা প্ৰসাদ মুখাৰ্জী বৰদলৈ ডাঙৰীয়াক পৰামৰ্শ নিদিলেহেঁতেন তেতিয়াহ'লে হয়তো বৰদলৈ ডাঙৰীয়া মহাত্মা গান্ধীৰ ওচৰলৈকে গৈ গ্ৰুপিঙৰ পৰা অসমক বচাব নোৱাৰিলে। এই কথাখিনি মোৰ কথা নহয়, লতা দাস বাইদেৱে তেওঁৰ এখন কিতাপত লিখিছে, আমি সকলোৱে জানা উচিত। শৰৎচন্দ্ৰ বসু, এইখিনি তেওঁৰ কথা, এইখিনি মোৰ কথা নহয়। শৰৎচন্দ্ৰ বসু আৰু শ্যামা প্ৰসাদ মুখাৰ্জীয়েতো অসমৰ নেতাসকলক, বিশেষকৈ বৰদলৈ দেৱক গ শাখাৰ বিৰুদ্ধে অসমৰ অভিমত ব্যক্ত কৰি যুগুত কৰা চিঠি প্ৰস্তাৱ আদি ৰচনা কৰোঁতে কেনেকুৱা অবাধ্য যুক্তিৰে তাক গাঁঠিব লাগিব সেই বিষয়ে দিহা মৰা পৰামৰ্শ দি তেওঁবিলাকে নিজেও কিছুমান আৰ্হি লিখি দিছিল। শ্যামা প্ৰসাদ মুখাৰ্জীয়ে অসমক ইমান ভাল পাইছিল, তেওঁ কি কৈছিল এইখিনিও বাইদেউৰ কথা, মোৰ কথা নহয়, যে বংগ দেশৰ লগত অসম মৰিব নালাগে, কাৰণ বংগ পাকিস্তানৰ গ্ৰুপিঙত গৈছিলে। তেতিয়া শ্যামা প্ৰসাদ মুখাৰ্জীয়ে গোপীনাথ বৰদলৈক কৈছিল যে তোমালোকে বংগৰ লগত মৰিব নালাগে, অসমে যুঁজ দিয়ক, এই আঁচনিখন, গ্ৰুপিং আঁচনিখন ব্যৰ্থ কৰি দিয়ক। বাইদেৱে আকৌ লিখিছিলে যে শৰৎচন্দ্ৰ বসু আৰু শ্যামা প্ৰসাদ মুখাৰ্জীৰ মেধা সেই সময়ত বৰদলৈ দেৱৰ বাবে কিমান সহায়ক আছিল সেই সময়ৰ কৰ্মীসকলেহে জানে। পুষ্পলতা বাইদেৱে লিখিছিল যে অসমে এই দুয়োগৰাকী ব্যক্তিক শ্ৰদ্ধা সহকাৰে স্মৰণ কৰিবই লাগিব। এয়া কোনে কৈছিল? আমাৰ অসমৰ
এগৰাকী প্ৰখ্যাত স্বাধীনতা সংগ্ৰামৰ সেনানী লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ লগত একেলগে স্বাধীনতা সংগ্ৰামত যুঁজ দিয়া লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ অত্যন্ত সহকৰ্মী পুষ্পলতা দাস বাইদেউ। ইয়াৰ গোটেই বেকগ্ৰাউণ্ডটো কি আছিলে, যেতিয়া দেশ বিভাজনৰ কথা আহিছিল গ্ৰুপিঙত, তেতিয়া পাঞ্জাব আৰু বেংগল পাকিস্তানত যোৱা কথা, যদি বেংগলখন পাকিস্তানত গুচি গ'লহেঁতেন অসম আৰু ভাৰত কেনেকৈ থাকিলেহেঁতেন? আমাৰতো ৰাস্তাই নাই, শিলিগুৰিখন আপোনালোকে ধৰি লওক, বৰপেটাত আছে ইয়াত বুজিব পাৰে যে তাৰমানে শ্ৰীৰামপুৰখন কেনেকৈ ওলাই গ'লহেঁতেন? সেইকাৰণে শ্যামা প্ৰসাদ মুখাৰ্জী আৰু বৰদলৈ ডাঙৰীয়া একেলগ হৈছিল যে বংগ বাচিলেহে অসম বাচিব, আৰু তেওঁলোকে দুজনে লগত সুভাষ বসুৰ ককায়েক শৰৎ চন্দ্ৰ বসু, এওঁলোকে একেলগে সংগ্ৰাম কৰাৰ পিছত গ্ৰুপিঙৰ আঁচনি ব্যৰ্থ হৈছিল, বংগ বিভাজন হৈছিল, পাঞ্জাব বিভাজন হৈছিল, আৰু অসম আৰু ভাৰতৰ মাজত আজি আমি চিকেন নেক বুলি যিটো কওঁ শিলিগুৰি কৰিডৰটো আমি লাভ কৰিছিলোঁ। আজি অসমৰ ইতিহাসত গোপীনাথ বৰদলৈ ডাঙৰীয়াৰ লগত একেলগে যুঁজ দিয়া গ্ৰুপিঙৰ পৰা অসম পাঞ্জাব আৰু পশ্চিমবংগক ৰক্ষা কৰাৰ বাবে শ্যামা প্ৰসাদ মুখাৰ্জী সদায় আমাৰ বাবে এগৰাকী পাতস্মৰণীয় ব্যক্তি হৈ থাকিব, তাত কোনো সন্দেহ নাই। আমাৰ বাবে দুৰ্ভাগ্যৰ কথা যে যিসকলে হিন্দু সমাজখনক অসমীয়া বঙালী আদিৰে বিভাজন কৰিব খোজে, তেওঁলোকৰ বাবে আমি অসমৰ যিসকলে হিষ্ট্ৰী লিখো তেওঁলোকে শ্যামা প্ৰসাদ মুখাৰ্জী ডাঙৰীয়াৰ আমাৰ জীৱনৰ এই বিশাল অৱদান তেওঁলোকে লুকাই থৈ দিছে। মই কিতাপত কেতিয়াও পঢ়া নাছিলোঁ সৰুৰ পৰা, কিন্তু লাহে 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 যেতিয়া পুষ্পলতা দাস বাইদেউৰ কিতাপ ওলাল, তাৰপিছত বৰদলৈ ডাঙৰীয়াৰ বিষয়ে জীৱনীবোৰ লিখিব আৰম্ভ হ'ল, সেই সময়তে শ্যামা প্ৰসাদ মুখাৰ্জী ডাঙৰীয়াৰ আমাৰ জাতীয় জীৱনলৈ, আমাৰ ভাষা সংস্কৃতিলৈ থকা বিশাল অৱদানৰ কথা আমি জানিব পাৰিলোঁ। কিন্তু মইতো জানো পাঠ্যপুথিতটো আমি এইবোৰ কেতিয়াও পঢ়িব পৰা নাই, টেক্সট বুকতো আমাৰ এইবিলাক কথা নাই। শ্যামা প্ৰসাদ মুখাৰ্জীৰ প্ৰতিমূৰ্তি বঙালী মানুহ থকা জেগাত স্থাপন হ'ব নালাগে, অসমীয়া মানুহ থকা জেগাত স্থাপন হ'ব লাগে। এই হৈছে জনসংঘ, এই হৈছে ভাৰতীয় জনতা পাৰ্টি, যে যি মাটিত আমি বাস কৰিম, যি মাটিত আমি থাকিম, সেই মাটিৰ সংস্কৃতি আমাৰ, সেই মাটিৰ খাদ্যবস্তু আমাৰ, সেই সংস্কৃতি আমাৰ, কিন্তু এই গোটেইবিলাক সংস্কৃতিয়ে একেলগ হ'ব আৰু ভাৰতৰ মহান সনাতন সংস্কৃতি আমি নিৰ্মাণ কৰিম আৰু তাৰ লগত আমি নিজক একাকাৰ কৰি দিম। এয়াই হৈছে ভাৰতৰ আমাৰ জাতীয় চৰিত্ৰ, বৈচিত্ৰ্যৰ মাজেৰে ঐক্য, নদীবোৰ পাৰ হৈ যাব, সাগৰত মিলিত হ'ব, আমাৰ কৃষ্টি সংস্কৃতি সকলো সমাহিত হৈ ভাৰতৰ কৃষ্টি সংস্কৃতি নিৰ্মাণ হ'ব। যেতিয়া ভাৰতৰ সভ্যতা বুলি ক'ম, তাত গামোচাও থাকিব, তাত উত্তৰীও থাকিব, তাত নাৰিকলৰ লাড়ুও থাকিব আৰু মুড়ি লাড়ুও থাকিব। এইটোৱে হৈছে ভাৰতৰ সভ্যতা আৰু সংস্কৃতি। আৰু আমি বঙালীসকলে নাৰিকলৰ লাড়ু খাব শিকিব লাগে, অসমীয়াসকলে মুড়ি লাড়ু খাব শিকিব লাগে, ঠিক কৈছোনে নাই? আমাৰ ইয়াত যিমান বৰপেটা ৰোডত বঙালী মানুহ আছে, এইবাৰ বিহুত আটাইতকৈ ডাঙৰ পিঠা পনাৰ দোকানখন বৰপেটা ৰোডতে হ'ব লাগে, ঠিক আছে? আৰু ময়ো খাব আহিম, হ'বেতো? আৰু ময়ো খাব আহিম, ৰঞ্জিত দা, এইবাৰ আমি চব খাব আহিম, ঠিক আছে? আজি এই যে শ্যামা প্ৰসাদ মুখাৰ্জীৰ যেতিয়া আমি জীৱন চাব যাওঁ,
তেতিয়া আমি দেখা পাওঁ যে তেখেতক যেতিয়া জহলাল নেহৰুয়ে যে তুমি মন্ত্রী হব লাগে প্রথম তেওঁ হব খোজা নাছিল বীর সাভাস্কারে তেওঁক কৈছিল যে তুমি মন্ত্রী সভাত যোগ দিয়া কারণ পাকিস্তানত থকা হিন্দু সকলৰ অধিকার আমি রক্ষা করব লাগিব কেতিয়াবা কেতিয়াবা এইবিলাক প্রশ্ন আহে শ্যামা প্রসাদ মুখার্জীয়ে কৈছিল পাকিস্তানৰ আভ্যন্তরীণ নীতির বাবে সেই দেশত সংখ্যালঘু হিন্দু সকল প্রতারণার বলি হৈছিল পূর্ববঙ্গ পাকিস্তানৰ পৰা হিন্দু আৰু শিখ শরণার্থী সকল দলে দলে ভারতত প্রবেশ কৰিবলৈ আৰম্ভ কৰিছিল শ্যামা প্রসাদ মুখার্জীয়ে নেহেরু আৰু তেওঁৰ সহকর্মী সকলে হিন্দু আৰু শিখ শরণার্থী সকলক দিয়া প্রতিশ্রুতির কথা মনত পেলাই দিছিল আজি যেতিয়া নেহেরু লিয়াকত চুক্তি হৈছিল পাকিস্তানত থাকা হিন্দু সকলৰ অধিকারক বিসর্জন দিয়া বাবে শ্যামা প্রসাদ মুখার্জীয়ে মন্ত্রী সভার পৰা তেওঁ পদত্যাগ কৰিছিল 1950 চনৰ 8 এপ্ৰিলত নেহেৰু লিয়াকত চুক্তি চহী হৈছিল নেহেৰুৱে যেতিয়া সংসদত এই চুক্তিৰ বিষয়ে কৈছিল শ্যামা প্ৰসাদ মুখাৰ্জীৰ শৰীৰত তেজৰ তীৰ বিৰণি উঠিছিল তেওঁ কৈছিলে যে হাজাৰ হাজাৰ হিন্দু মহিলা ধৰ্ষিতা হৈছে হাজাৰ হাজাৰ হিন্দু মহিলা ব্যক্তিৰ তেজেৰে পাকিস্তান আজি তুমুৰুলি হৈছে আমি কি এখন চুক্তি করি পাকিস্তানত থকা হিন্দু সকলের রক্ষার দায়িত্ব আমি কি লিয়াকতক দিম নেকি আমি কিয় পাকিস্তানত আকৌ এবার আক্রমণ করব নোৱাৰো এক তৃতীয়াংশ ভূমি হিসাবত যি হিন্দুর কারণে পড়ে তাক আমি কিয় স্বাধীন করব নোৱাৰো তেওঁ সংসদৰ পৰা পদত্যাগ কৰিছে তেওঁৰ লগত তেতিয়াৰ মন্ত্রী আন এজন মন্ত্রী কে সি নিয়োগীয়েও পদত্যাগ করেছে এই ধরনে শ্যামা প্রসাদ মুখার্জীয়ে পদত্যাগ করার সময় কৈছিল যে সাম্প্রতিক চুক্তিখনের মূল সমস্যার সমাধান নহয় সমস্যাটো এনেকুৱা যে তাক জোড়া টাপলি মারি সমাধান কৰিব পৰা না যায় পাকিস্তানৰ নীতি হল এখন মুসলমান রাষ্ট্র প্রতিষ্ঠা করা হিন্দু তথা শিখ সকলক ধ্বংস করে পেলোয়া তেওঁলোকর সম্পত্তি দখল করে লওয়া এই নীতির ফলতে আজি পাকিস্তানত সংখ্যালঘু হিন্দু তথা শিখ সকলের জীবন বিপন্ন হয়ে পড়ছে আমি ইতিহাসের এই শিক্ষা নাপাহরো পাহরিলে আমার সর্বনাশ নিশ্চিত আজি আপনাদের জানে এইবিলাক কথা কেতিয়া কৈছিল শ্যামা প্রসাদ মুখার্জীয়ে 1950 চনত আজি পাকিস্তানৰ লোকগণনা হয় তাত হিন্দু আৰু শিখৰ সংখ্যা কেনেকৈ কমি আহিছে জিন্নাই যাক ধর্ম নিরপেক্ষ দেশ হব বুলি কৈছিল তেওঁ প্রতিশ্রুতি দিছিল ভুয়া প্রতিশ্রুতি দিছিল যে আমি হিন্দু শিখক রক্ষণাবেক্ষণ করিম তেওঁ ভাষণ দিছিল পাকিস্তান সৃষ্টি হওয়ার পিছত কিন্তু সেই ভাষণ ইন্টারন্যাশনাল অডিয়েন্সর কারণে আছিল কিন্তু ভিতরে ভিতরে কৈছিল যে হিন্দু শিখ সকলক হয়ে ভারত খেদি নহলে ধর্মান্তরকরণ করা নহলে তেওঁলোকক হত্যা করা সতীত্ব নষ্ট করা আজি 2019 চনত 20 চনত 21 চনত থিয় আমি পাকিস্তানৰ হিন্দু আৰু শিখ সকলৰ পৰিবেশ পৰিস্থিতিৰ বিষয়ে আমি সকলোৱে বুজি পাওঁ আজি আমি মনত পেলাওঁ পণ্ডিত জৱাহৰলাল নেহৰুৱে 1947 চনৰ 15 আগষ্টত কি কৈছিল তেওঁ কৈছিল তেওঁৰ ভাষণ আছিল আমি আমাৰ সেই সকলো ভাতৃ ভগ্নীৰ কথাও ভাবিছোঁ যিসকলে রাজনৈতিক বিভাজনের ফলত আমার পৰা বিচ্ছিন্ন হৈ পৰিছে
আৰু যি সকলে স্বাধীনতাৰ আনন্দৰ পৰা বঞ্চিত হৈছে যে 15 আগষ্টত ভাৰতৰ স্বাধীনতাৰ আনন্দ কৰিছিল পাকিস্তানত থকা হিন্দু সকলে কান্দি কান্দি নিজৰ জীৱন ৰক্ষাৰ বাবে তেওঁলোকে প্ৰাণ দিছিল আটাইতকৈ ডাঙৰ হলোকাস্ট আছিল নেহৰুৱে তেওঁলোকৰ কথা কি কৈছিল যে আমি তেওঁলোকৰ কথা তেওঁলোক আমাৰ আপোন বিশ্বতে জিয়েই নঘটক কিয় তেওঁলোক আমাৰে অংশীদাৰ হৈ থাকিব সৌভাগ্য বা দুৰ্ভাগ্যত আমি তেওঁলোকৰ অংশীদাৰ আজি কিন্তু আমাৰ পাকিস্তানত থকা হিন্দুসকলৰ সৌভাগ্যটো অংশীদাৰ হোৱা দুৰ্ভাগ্যটো অংশীদাৰ হোৱা নাই বৰঞ্চ তেওঁলোকক আকৌ বেছি দুৰ্ভাগ্যৰ গড়া হলৈ তেওঁলোকে ঠেলি দিছে কৈছিল যে আমি তেওঁলোকৰ সৌভাগ্যটো একেলগে থাকিম দুৰ্ভাগ্যটো একেলগে থাকিম সেই কথা কিন্তু নহল শ্যামা প্ৰসাদ মুখাৰ্জীৰ অন্তৰাত্মা গৰজি উঠিছিল যেতিয়া তেওঁ কৈছিলে যেতিয়া তেওঁ দেখা পাইছিলে যে নেহেৰু আৰু শেখ আব্দুল্লাই 1952 চনৰ 24 জুলাইত এখন চুক্তিৰ স্বাক্ষৰ কৰে পতাকা বেলেগ হ'ব প্ৰধানমন্ত্ৰী থাকিব সংবিধান বেলেগ হ'ব এখন দেশৰ মাজতে দুখন দেশ থাকিব জন্মৰ ডোগ্ৰা কমিউনিটি হিন্দুসকলে ইয়াত অসন্তুষ্টি কৰিলে তীব্র অসন্তুষ্টি শ্যামা প্ৰসাদ মুখাৰ্জী গৈ জম্মু পালে গৈ তেওঁ কৈছিলে এক দেশ মে দো বিধান এক দেশ মে দো নিশান এক দেশ মে দো প্ৰধান নেহি চলেগা নেহি চলেগা এই কথা শ্যামা প্ৰসাদ মুখাৰ্জীয়ে কৈছিল কত কৈছিলে জম্মুৰ মাটিত থিয় হৈ শ্যামা প্ৰসাদ মুখাৰ্জীয়ে সেই উদাত্ত ভাষণ দিছিল তেওঁক ডক্টৰ মুখাৰ্জীয়ে এই কাশ্মীৰৰ কথা লৈ নেহেৰুক 11খন চিঠি লিখিছিলে শেখ আব্দুল্লাক 6খন চিঠি লিখিছিলে 1953 চনত এটা সময়ত শ্যামা প্ৰসাদ মুখাৰ্জীয়ে তেওঁ সহ্য কৰিব পৰা নাছিল এদিন তেওঁ জম্মুলৈ গতি কৰিছিল 53 চনৰ মে মাহত শেখ আব্দুল্লাই কৈছিল তুমি দিল্লীত নাহিবা কিন্তু তেওঁক শেখ আব্দুল্লাই অৰ্ডাৰ দিছিলে যে 11 মেত তুমি যদি জম্মুত সোমোৱাত এৰেষ্ট কৰা হ'ব তেওঁক এৰেষ্ট কৰিলে জম্মুৰ জেলত দিলে তেওঁৰ স্বাস্থ্য ভাঙি পৰিলে শেখ আব্দুল্লাই ডক্টৰ পঠালে ডক্টৰে তেওঁক ক'লে ষ্টেপ্টমাইচিন ইনজেকশ্যন ল'ব লাগে প্ৰসাদ মুখাৰ্জীয়ে ক'লে যে মই ষ্টেপ্টমাইচিন ল'ব নোৱাৰোঁ কাৰণ তাৰ প্ৰতি মোৰ এলাৰ্জি আছে মোৰ প্ৰাইভেট ডক্টৰে পশ্চিমবংগৰ ডক্টৰে দিল্লীৰ ডক্টৰে কৈছে মোক ষ্টেপ্টমাইচিন ইনজেকশ্যন নিদিব কিন্তু চিকিৎসকে নামানিলে আৰু ষ্টেপ্টমাইচিন ইনজেকশ্যন তেওঁক পুষ্ট কৰি দিলে তেওঁৰ 23 জুনৰ পুৱতি নিশা মৃত্যু হ'ল আজিলৈকে কিন্তু জুডিচিয়েল ইনকোৱাৰীলৈকে আমি গম নাপালো যে ইমানবিলাক এণ্টিবায়'টিক ইনজেকশ্যন থকাৰ পিছতো আৰু ডক্টৰ মুখাৰ্জীয়ে বাৰে বাৰে মানা কৰাৰ পিছতো তেওঁক কিয় ষ্টেপ্টমাইচিন ইনজেকশ্যন দিয়া হ'ল দেশৰ বাবে তেওঁ বলিদান দিলে আমাৰ সংহতিৰ বাবে তেওঁ বলিদান দিলে লাহে লাহে আমি তেওঁৰ বলিদানৰ কথা পাহৰিলোঁ গংগা দি ব্ৰহ্মপুত্ৰ দি বহুত নদীৰ পানী পাৰ হৈ গ'ল
एक देश में दो विधान दो निशान चलते रहा चलते रहा। ভাৰতে আকৌ দুজন সুপুত্র জন্ম দিলে প্রধানমন্ত্রী নরেন্দ্র আর গৃহমন্ত্রী অমিত শাহ। মোর সৌভাগ্য হয়েছিল সেই দিনটোত গৃহমন্ত্রী অমিত শাহ ডাঙরিয়ার লগত সেই মুহূর্ত দুটা দিন 370 ধারার বিলুপ্তির সময়ত সেই দুটা দিন তেওঁর কার্যালয়ত একেলগে আমি আছিলোঁ। আমি নাজানিছিলো কি কাম করে আছে, কিন্তু ভাইস প্রেসিডেন্টর তাত গৈছে, এবার প্রধানমন্ত্রী তাত গৈছে, এবার আইন মন্ত্রীক মাতিছে। আমি শুনা পাইছো কাশ্মীরলৈকে সামরিক বাহিনী গৈছে। উৎকটের বিষয় অমিত শাহ ডাঙরে আমাক নাই কোয়া, মুখ খালি কইছে উত্তর পূর্বর গোটেখিনি রাজ্যসভার এমপিক তুমি একেলগে লৈ থাকা। তেনেকে বিভিন্নজনক নির্দেশ দিয়ে আছে। যেতিয়া সেন্ট্রেল কেবিনেটে রাতিপুৱা 7টা বাজাত খুব সম্ভব 8টা বাজাত অনুমতি দিলে, তেতিয়া অমিত শাহ ডাঙরিয়া আমাক কৈছিলে যে আজি রাজ্যসভাত মই 370 ধরা বাতিলর বাবে আইন মই আনিম, প্রস্তাব আনিম। মোর জীবনের আটাইতকৈ আজির দিনটোয়ে প্রাপ্তির দিন, আনন্দর দিন, সফল দিন। মোর সৌভাগ্য হয়েছিল দিল্লিত যেহেতু আছিল রাজ্যসভাত বহি তেখেতর ভাষণ শুনা। কংগ্রেস লিডার বিলাক ফ্লোরত বাগরি পরিছে, কান্দি আছে 370 ধরা বাতিল হব নালাগে। বীরর দরে অমিত শাহে শঙ্খ হয়ে শ্যামা প্রসাদ মুখার্জীপন তেওঁর মৃত্যুর পিছত প্রায় 70 বছর 68 বছর পিছত শ্যামা প্রসাদ মুখার্জির সপন সার্থক করে 370 ধরা বাতিল করে সেইজনা যুগদ্রষ্টা ব্যক্তিলৈ নিজের শ্রদ্ধা নিবেদন করি। আজি ভারতীয় জনতা পার্টিয়ে যা দুটা বছরত তিনটা বছরত রাম মন্দিরে হোক বা 370 ধারার বিলুপ্তিকরণে হোক, আমি আদর্শর যুজখনত বিজয়ী হল। শ্যামাপ্রসাদ মুখার্জির যেতিয়া জীবনের কথা চাম, এটা কথা আমি সদাই মনত রখা উচিত যে হিন্দুয়ে মানুহক কট্টরতা নিশিকায়, হিন্দুয়ে মানুহক সাম্প্রদায়িকতা নিশিকায়। শ্যামাপ্রসাদ মুখার্জিয়ে জনসংঘ প্রতিষ্ঠা করার সময় তেও কৈছিল জাতি তথা ধর্ম ভিত্তিক সংখ্যালঘু রাজনীতিক উৎসাহ প্রদান করা তো বিপদজনক, সেইবাবে ভারতের সংখ্যাগুরু সম্প্রদায়ের কর্তব্য হব যে মাতৃভূমির প্রতি প্রকৃত অনুগত লোকসকলক পূর্ণ সুরক্ষা প্রদান করা, সামাজিক আর অর্থনৈতিক রাজনৈতিক সকল ক্ষেত্রতে তেওঁলোকক সমান আচরণের অধিকার করা। এপিজমেন্ট করিব নালাগে, কিন্তু সকলকে সুরক্ষা দিব লাগে যি সকলে ভারতক নিজের মাতৃভূমি বলে গণ্য করেছে। ডক্টর শ্যামা প্রসাদ মুখার্জিয়ে এই ধরনে হিন্দু মুসলমান বৌদ্ধ সকল জাতি জনগোষ্ঠীলৈ মাতৃভূমির প্রতি নিজক উৎসর্গা করার মহান মন্ত্র তেখেতে দি থৈ গৈছিল। তেখেতে হিন্দু সমাজক কৈছিল মাতৃভূমির প্রতি প্রকৃত অনুগত লোকসকলক পূর্ণ সুরক্ষা প্রদান করা, সামাজিক অর্থনৈতিক রাজনৈতিক সকল ক্ষেত্রতে তেওঁলোকক সমান আচরণের অধিকারী করা। অর্থাৎ আমি হিন্দু হয়েও যি সকল বৌদ্ধ খ্রিস্টান ইসলাম যি সকল ভারতক নিজের মাতৃভূমি বলে ভাবে, ভারতক নিজের কর্মভূমি বলে ভাবে, তেওঁলোকৰ লগত হাতে হাত মিলাই আমি কাম করিম। কিন্তু আমি মাতৃ
আৰু আমাৰ জাতীয় চৰিত্ৰ আৰু দেশপ্ৰেমক আমি এক মিনিটৰ বাবেও ভূতৰ বাবে আমি বিসৰ্জন নিদিওঁ। সেই অমুক বাণী ডক্টৰ শ্যামা প্ৰসাদ মুখাৰ্জীয়ে আমাৰ বাবে দি থৈ গৈছে। আজিৰ এই পবিত্ৰ দিনটোত ভাৰতীয় জনতা পাৰ্টিৰ এজন সাধাৰণ কাৰ্যকৰ্তা হিচাপে এইগৰাকী মহান ব্যক্তিৰ, এই যুগদ্ৰষ্টা ব্যক্তিগৰাকীয়ে যি কথা 50-48ত কৈ গৈছিল, আখৰে আমি সত্যতা দেখিছো। এইগৰাকী ব্যক্তিৰ প্ৰতি শ্ৰদ্ধা সুমন আগবঢ়াবলৈ পাই আৰু এইগৰাকী ব্যক্তিৰ এটা আবক্ষ প্ৰতিমূৰ্তি কৰিবলৈ পাই মই অত্যন্ত গৌৰৱ অনুভৱ কৰিছো। বৰপেটা ৰোডবাসী, বিশেষকৈ ভাৰতীয় জনতা পাৰ্টিৰ যিসকল কাৰ্যকৰ্তাৰ সৰু সৰুৰে এই প্ৰতিমূৰ্তিটো ইয়াত স্থাপন হ'ল, তেওঁলোকক মই পুনৰবাৰ আৰু অভিনন্দন জনাইছো। ৰঞ্জিত দাস ডাঙৰীয়াৰ প্ৰচেষ্টাক শলাগ লৈছো। কোনোবাই কৈছে ৰঞ্জিত দাস পাটাচাৰকুছিৰ MLA, তেওঁ এতিয়া আমাৰ ইয়াৰ গাৰ্জেন মন্ত্ৰী, বৰপেটা বঙাইগাঁও সকলোৰে তেওঁক মন্ত্ৰী পাতি দিছোঁ। প্ৰত্যেকটো সমষ্টিৰ আগত MLA আছিল, তেওঁ এতিয়া প্ৰত্যেকটা সমষ্টিৰ মন্ত্ৰী। ইয়াত CPMৰ MLA আছে, কিন্তু মন্ত্ৰী ৰঞ্জিত দাস আছে, বুজি পালেতো? তেওঁ বৰপেটাৰ গাৰ্জেন মন্ত্ৰী, MLAতকৈতো মন্ত্ৰী সদায় ওপৰতে যাব না। MLAৰ কাম বিধানসভাৰ ভিতৰত, MLAৰ দায়িত্ব আছে আইন প্ৰণয়ন কৰা বিধানসভাৰ ভিতৰত, এক্সিকিউটিভ, লেজিছলেটিভ, জুডিচিয়াৰী। MLAৰ কাম আইন প্ৰণয়ন কৰা, মন্ত্ৰীৰ কাম সেই আইনক ৰূপান্তৰ কৰা। গতিকে BDOই কি কৰিব, SDCয়ে কি কৰিব, সেইটো MLA ঠিক নকৰে, এইটো মন্ত্ৰীহে ঠিক কৰিব। সেইকাৰণে মই ৰঞ্জিত দাস কৈছোঁ যে আপুনি ইমান দিন, মইতো গম পোৱা নাছিলোঁ, 10 দিনৰ মূৰত এদিন এদিন আহিব, ম্যাদী পত্তাটো আমাৰহে, অসমৰ মানে চৰকাৰ কাক দিছে, কাক দিছে, BJP AGPক দিছে, হয়নে? গতিকে আমি ইয়াতে থাকিবই লাগিব, এইটো আমাৰহে, হয়নে নহয়? গতিকে ইয়াত আগৰ দৰেই যেনেকে উন্নয়নৰ গংগা ৰঞ্জিত দাসে লৈ আহিছিল, তেনে MLA হিচাপে নহয় প্ৰমোশ্যন, এতিয়া মন্ত্ৰী হিচাপে ৰঞ্জিত দাসে ইয়াৰ কাম কৰিব, আগৰ দৰে চব ঠিক ঠাক চলিব। CPMৰ MLA মাজে মাজে বিধানসভাত যাব আহিব, মাজে মাজে বিধানসভাত যাব, বিধানসভাৰ পৰা আহিব, সেইটো সংবিধানত লিখা কথা, মোৰ কথা নহয়। MLAৰ কাম আইন বনোৱা, তেওঁলোকে আমাক আইন বনাই দিব যে ঘৰ ইমানটা দিবা, কিন্তু ঘৰ কাক দিম সেইটো আমি ঠিক কৰিম নহয়, হয়নে? CPMয়ে ঠিক কৰিব বিধানসভাত, বাজেট পাছ কৰিব, 1000 কিলোমিটাৰ ৰাস্তা হ'ব, কোনটো ৰাস্তা হ'ব এইটোতো মন্ত্ৰীবিলাকে ঠিক কৰিব লাগিব নহয়, হয়নে নহয়? সেইটো দেশৰ কথা, এইটো মই কোনো আইন বিৰুদ্ধ কথা কোৱা নাই, সেইটো আইনত লিখা, আৰু মই যেতিয়ালৈকে CM থাকোঁ তেনেকৈ চলিব দেশ। মই এইবিলাক কথা বুজি নাপাওঁ, মই চিধা জানো, জুডিচিয়াৰী কাম আইন প্ৰণয়ন কৰা, আইন ইণ্টাৰপ্ৰিটেশ্যন কৰা। কালিৰ পৰা যদি জাজে কয় মই ৰাস্তা বনাম, হ'ব নেকি, দেশ চলিব নেকি? তো জাজৰ কাম আমি কৰা ভুলবিলাক দেখুৱাই দিয়া, শাস্তি দিয়া, মৃত্যুদণ্ডও দিব পাৰে। MLAৰ কাম কি, বিধানসভাত গৈ আইন বনাব, আৰু আমাৰ যদি বেয়া কাম কৰে আমাক মন্ত্ৰীৰ পৰা ভাঙিও দিব পাৰে বিধানসভাত, এতিয়া নোৱাৰিব, আমাৰ মেজৰিটি আছে, বেলেগ কথা, কিন্তু কাৰ্যপালিকাটো আমাৰ। সেইকাৰণে DC SP SDCয়ে কাক শুনিব, মই যেতিয়ালৈকে CM হৈ আছোঁ মন্ত্ৰীক শুনিব, MLAক স্পীকাৰে শুনিব, ঠিক আছে? আৰু MLAক আমি সন্মান কৰিম,
তেও বনু আইন বিলাক আমি রূপায়ণ করিম আর তেওক আমি গৌরবান্বিত করিম যে আপনি আমাক রাস্তা বনু আদেশ দিছিল আমি রাস্তা বনালো দুখিয়া মানুষ ঘর বনাব আদেশ দিছিল আমি ঘর বনালো আপনি আমাক অরুণোদয় দিয়ার আদেশ আছিল আমি অরুণোদয় দিলো কিন্তু কাক দিম এখিনি আমি ঠিক করে লব লাগিব হয় না নহয় এস ডি সি বিডিও তেওঁলোকে ঠিক করিব মন্ত্রী সাইন মারিব আর মন্ত্রীর নাম রঞ্জিত দাস ঠিক আছে হব বহুত বহুত ধন্যবাদ এজন মানুহক ধন্যবাদ নিদলে তো কামটো নহব বিজু বাবা আছে না নাই আ বাবা সিএম হলো এনেকে কথা পাতিব লাগে ঠিক আছে নহয় বিজু দাস এই সুন্দর তেও মির্জাত ঘর এই গোটেই মূর্তিটো কোনে বনালে বিজু দাসে গতিকে সকলোয়ে মই গামোচা পিন্ধিম আপোনালোকে হাত চাপৰিব যাব ঠিক আছে পিন্ধিম নহয় পিন্ধাম এতিয়া মোৰ লগত কব কি কৈছিল শ্যামা প্রসাদ মুখার্জীয়ে অসমীয়া মাতৃভাষা হব লাগে সেখানে প্রথম আমি কি কি কম জয়তু অসমীয়া ভাষা জননী ঠিক আছে মই কম তারপর আপনাদেরকেও কব জয়তু অসমীয়া ভাষা জননী তারপর আমি কি কম ভারত মাতা কে ভারত মাতা কে ভারত মাতা কে বহুত বহুত ধন্যবাদ।